নমস্কার বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছো আপোনালোক সকলোকে আমাৰ অন্য এটি ভিডিঅ' লৈ। তো বন্ধুসকল, বহুকেইটা ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ইয়াতে চাকৰি মুকলি হৈছে এইকেইদিনত, লগতে ইয়াতে বন্ধুসকল এডমিট কাৰ্ডো আহিছে। তো ভিডিঅ'ৰ জৰিয়তে ভালদৰে সকলোখিনি কথা আপোনালোকক বুজাই দিবৰ কাৰণে চেষ্টা কৰিম। ভিডিঅ'টো খুবেই প্ৰয়োজন হ'ব আপোনালোকৰ কাৰণে, শেষলৈকে চাব বুলি আশা কৰিলোঁ। লগতে চেনেলটোত যদি প্ৰথমবাৰ ভিজিট কৰিছে, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এনেধৰণৰ ডেইলি জব আপডেট সকলোতকৈ আগতে পাই থাকিবৰ কাৰণে। তো বন্ধুসকল, পলম নকৰোঁ, মূল ভিডিঅ'টোলৈ আগবাঢ়িছোঁ আমি। যিটো বন্ধুসকল প্ৰথমটো আপডেট মই আপোনালোকক এইখিনিতে দিব বিচাৰিছোঁ, যে বন্ধুসকল আমাৰ যি আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট 2022 আছিল, তাৰ যি 26,441 পোষ্ট ওলাইছিল, তাৰ বন্ধুসকল ৰিটেন এক্সামৰ কাৰণে যি গ্ৰেড 3 আৰু গ্ৰেড 4 ৰিটেন হ'ব তাৰ ডেট দিছিলে। যিটো গ্ৰেড 4 ৰিটেন হ'ব সেইটো 21 তাৰিখে হ'ব, অৰ্থাৎ আগন্তক 21 আগষ্ট তাৰিখে হ'ব। লগতে যিটো গ্ৰেড 3ৰ যিটো এক্সামিনেশ্যন সেইটো হ'ব 28 আগষ্টত। তো যিটো গ্ৰেড 4ৰ এক্সাম হ'ব 21 তাৰিখে, তাৰ এডমিট কাৰ্ড বৰ্তমান মুকলি হৈ গৈছে, আপোনালোকে ডাউনলোড কৰি লওক যদিহে এতিয়ালৈকে ডাউনলোড কৰা নাই। তো ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এডমিট কাৰ্ড বুলি লিংক পাব, ক্লিক কৰিলে আপোনালোকে যি গ্ৰেড 4ৰ এডমিট কাৰ্ড সেয়া ডাউনলোড কৰি ল'ব পাৰিব। তো বন্ধুসকল, যিটো প্ৰথমটো ৰিক্ৰুইটমেণ্ট আজিৰ দিনটোত, সেইটো বন্ধুসকল আহিছে ইণ্ডুছ টাৱাৰ্ছ লিমিটেড ৰিক্ৰুইটমেণ্ট 2022 হিচাপে। ইয়াতে বন্ধুসকল ইণ্ডুছ টাৱাৰ লিমিটেড, ইয়াতে বন্ধুসকল তাৰ ফালৰ পৰা যিটো ৰিক্ৰুইটমেণ্ট আহিছে, ইয়াতে 100টা টেকনিচিয়ানৰ কাৰণে ভেকেঞ্চি মুকলি হৈছে। এইবিলাক পষ্টত আবেদন কৰাৰ লাষ্ট ডেট হৈছে 25/8/2022। তো ইয়াতে বন্ধুসকল মই ইতিমধ্যে উল্লেখ কৰিছোঁ 100টা পষ্ট মুকলি হৈছে, আৰু এই পষ্টসমূহ টেকনিচিয়ানৰ পষ্ট হয়। ইয়াতে বন্ধুসকল আপোনালোকে চেলাৰি কেনেকৈ পাব, 15,000 টকাৰ পৰা আপোনালোকে 20,000 টকা প্ৰতিমাহিলী চেলাৰি পাব। লগতে ইয়াতে বন্ধুসকল আপোনালোকৰ জব লোকেশ্যনটো উল্লেখ কৰিছে, আপোনালোকে অৰুণাচল প্ৰদেশত, ইয়াতে আপোনালোকে এণ্টায়াৰ অৰুণাচল প্ৰদেশত যিকোনো টুকুৰা ঠাইত আপোনালোকে চাকৰি পাব পাৰে। লগতে বন্ধুসকল ইয়াতে এইবিলাক পষ্টৰ যিটো বয়সৰ সীমা, যদি মই ক'বলৈ যাওঁ 20-35 বছৰৰ ভিতৰত হ'লে, যিটো এইটো ইণ্ডুছ টাৱাৰ্ছ লিমিটেড ৰিক্ৰুইটমেণ্ট বুলি উল্লেখ কৰিছোঁ 100টা পষ্টৰ, তাত আপোনালোকে আবেদন কৰিব পাৰিব 20-35 বছৰৰ ভিতৰত হ'লে। আৰু ইয়াতে বন্ধুসকল যিটো এডুকেশ্যন কোৱালিফিকেশ্যন, আপোনালোকে ইয়াতে এডুকেশ্যন কোৱালিফিকেশ্যনটো মনোযোগেৰে চাওক। ইয়াতে বন্ধুসকল আই টি আই কৰা হ'ব লাগিব বুলি উল্লেখ কৰিছে, নহ'বা আপোনালোকৰ ডিপ্ল'মা অথবা আপোনালোকৰ চাৰ্টিফিকেট কোৰ্চ কৰা হ'ব লাগিব বুলি উল্লেখ আছে। ইলেক্ট্ৰিকেল, ইলেক্ট্ৰিচিয়ান, লগতে ইলেক্ট্ৰনিক্ছ, ফিটৰ, লগতে মেকানিকেল, MMV অথবা ৱায়াৰমেন, এইবিলাকত যদি আপোনালোকে আই টি আই অথবা আপোনালোকৰ ডিপ্ল'মা অথবা চাৰ্টিফিকেট আছে, তেনেহ'লেহে আপোনালোকে এইটো পষ্টত আবেদন কৰিব পাৰিব, যি আপোনালোকৰ 100টা পষ্ট ওলালে বুলি কৈছোঁ। ইয়াতে বন্ধুসকল আপোনালোকে এপ্লাই কেনেধৰণে কৰিব সেয়া আপোনালোকক উল্লেখ কৰিব বিচাৰিছোঁ। আপোনালোকে ইয়াতে এপ্লাই কৰিবৰ কাৰণে ইয়াতে মেইল দি দিয়া আছে তেখেতলোকে, তাতে আপোনালোকে অথবা হোৱাটছএপ নাম্বাৰ দিয়া আছে, তাতে আপোনালোকৰ চিভি পঠাব পাৰে। তো ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত বন্ধুসকল ইণ্ডুছ টাৱাৰ লিমিটেড ৰিক্ৰুইটমেণ্ট বুলি লিংক পাব, তাতে ক্লিক কৰিলেই এই পষ্টটোৰ বিষয়ে ডিটেইলছত জানিব পাৰিব, আৰু যদিহে ইচ্ছা কৰে আবেদন কৰিব পাৰিব। তো বন্ধুসকল ভিডিঅ'টোৰ এইখিনিতে মই আপোনালোকৰ এটা প্লেটফৰ্মৰ বিষয়ে উল্লেখ কৰিব বিচাৰিছোঁ। প্লেটফৰ্মটোৰ নাম হৈছে ৰিলেভেল বাই আন একাডেমি। এই প্লেটফৰ্মটোৰ বিষয়ে মই আগৰ কিছুমান ভিডিঅ'টো উল্লেখ কৰিছোঁৱেই। তো বন্ধুসকল এই প্লেটফৰ্মটোত আপোনালোকে ফ্ৰী এটা টেষ্ট দিব লাগে অনলাইনত নিজৰ ঘৰৰ পৰা। টেষ্টটোত যদি পাছ কৰে আপোনালোকে ৰিলেভেলৰ সৈতে বহুতো কোম্পানী পাৰ্টনাৰ হিচাপে জড়িত হৈ আছে, সেইবিলাক কোম্পানীৰ ভিতৰত যিকোনো এটা কোম্পানীত আপোনালোকে চাকৰি পোৱাৰ সুযোগ পাব পাৰে। লগতে 18 আগষ্টত ৰিলেভেলৰ বন্ধুসকল এবছৰ হ'বলৈ গৈ আছে, তেখেতলোকে বিগত বছৰটোত 1,100+ তেখেতলোকে অফাৰ দিলে জব। লগতে বন্ধুসকল 40 LPA মেক্সিমাম তেখেতলোকে CTC অফাৰ দিছে। লগতে ৰিলেভেলৰ সৈতে বৰ্তমান এতিয়া 800+ কোম্পানী পাৰ্টনাৰ হিচাপে জড়িত হৈ আছে, সেইবিলাক কোম্পানীত আপোনালোকে চাকৰি পোৱাৰ সুযোগ পাব পাৰে। 800 বন্ধুসকল কম কোম্পানী নহয়, যথেষ্ট সংখ্যক কোম্পানী হয় এয়া। লগতে ৰিলেভেলত বন্ধুসকল এতিয়া আপোনালোকে কোৰ্চো পাই যাব, যিবিলাক মই টেষ্ট দিব লাগে বুলি উল্লেখ কৰিছোঁ। টেষ্টটো দিবৰ কাৰণে ৰিলেভেলত আপোনালোকে নিজকে প্ৰিপেয়াৰো কৰিব পাৰে, তাতে কোৰ্চ এভেইলেবল হৈ গ'ল বৰ্তমান। তো বন্ধুসকল আপোনালোকে কোৰ্চসমূহ কৰিবৰ কাৰণে ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব, অনলাইন যোগে আপোনালোকে কোৰ্চসমূহ কৰিব পাৰিব। ৰেজিষ্টাৰ কৰক, নিজকে কোৰ্চসমূহ কৰি মেলি টেষ্টটো দিয়ক। টেষ্টটোত যদি ভাল ৰিজাল্ট কৰে, ইতিমধ্যে উল্লেখ কৰিছোঁৱেই 800+ কোম্পানী আছে, সেইবিলাক কোম্পানীৰ ভিতৰত যিকোনো এটা কোম্পানীত চাকৰি পোৱাৰ সুযোগ পাব পাৰে। আৰু টেষ্টটো একেবাৰে ফ্ৰী হৈ অনলাইনত আপোনালোকে নিজৰ ঘৰৰ পৰা দিব পাৰিব। লগতে বহুতে ইয়াৰ জৰিয়তে চাকৰি পাইছে। এক্সাম্পল হিচাপে আপোনালোকে স্ক্ৰীণত নিশ্চয় এগৰাকী ব্যক্তি দেখিছে, তেখেতৰ নাম হৈছে প্ৰণয় ডুংগে। এখেতে বন্ধুসকল 5 বছৰ মাৰ্চেণ্ট নেভিত আছিল, যেতিয়া পেণ্ডামিকৰ সময় আহিল এখেতে সিদ্ধান্ত ল'লে যে এখেতে নিজৰ প্ৰফেশ্যনটো চেঞ্জ কৰিব। তো এখেতে বন্ধুসকল ৰিলেভেলত যিটো বিজনেছ ডেভেলপমেণ্ট কোৰ্চ আছিলে সেই কোৰ্চটো কৰিলে। তাৰপিছত এখেতে বন্ধুসকল বৰ্তমান লমছ নামৰ এটা কোম্পানীত এতিয়া বিজনেছ ডেভেলপমেণ্ট এক্সিকিউটিভ হিচাপে বৰ্তমান কৰ্মৰত অৱস্থাত আছে। তো এখেতলোকৰ দৰে বন্ধুসকল বহুতে ৰিলেভেলৰ জৰিয়তে চাকৰি পোৱাৰ সুযোগ পাইছে, আমাৰ অসমতো বহুতে পাইছে। তো ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক আছে, যদিহে এতিয়ালৈকে এবাৰো আপোনালোকে চেক কৰা নাই, নিশ্চয়কৈ এবাৰ চেক কৰি চাব পাৰে। আপোনালোকে ৰিলেভেলত কোৰ্চো কৰিব পাৰে, লগতে ৰিলেভেলত আপোনালোকে টেষ্টো দিব পাৰে। তো ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দি থোৱা থাকিব। তো বন্ধুসকল ঘূৰি আহিছোঁ মূল ভিডিঅ'টোৰ মাজলৈ। যিটো নেক্সট ৰিক্ৰুইটমেণ্ট সেইটো হৈছে হায়াত হস্পিটেল গুৱাহাটী ৰিক্ৰুইটমেণ্ট 2022 হিচাপে। ইয়াতে বন্ধুসকল ইঞ্জিনিয়াৰ, প্লাম্বাৰ, ইলেক্ট্ৰিচিয়ান আৰু ৱাৰ্ডেনৰ কাৰণে ভেকেঞ্চি মুকলি হৈছে। 6টা পষ্ট আছে, বেছি পষ্ট নাই।
কিন্তু কম পোস্ট বুলি আপোনালোকে আবেদন নকৰাকে নাথাকিব, আবেদন কৰিব। লগতে লাষ্ট ডেটটো আপোনালোকে গুৰুত্ব দিব, 10/8/2022 চন লাষ্ট ডেট হয়। তো দুদিন আছে, আজি 8 তাৰিখ হলে অলৰেডি। তো আপোনালোকে যদিহে ইলিজিবল হয়, ইচ্ছা প্ৰকাশ কৰে, জলদিকে আপোনালোকে চাই মেলি আবেদন কৰি দিব, ঠিক আছে। তো ইয়াতে বন্ধুসকল ইতিমধ্যে উল্লেখ কৰিছোঁৱেই পোষ্টসমূহৰ নাম। তো প্ৰথম যিটো পোষ্ট সেইটো হৈছে ইঞ্জিনিয়াৰ পোষ্ট ইলেক্ট্ৰিকেলৰ কাৰণে। তো বন্ধুসকল ইয়াতে বন্ধুসকল যিটো এডুকেশ্যন কোৱালিফিকেশ্যন সেইটো ডিপ্লমা থাকিব লাগিব বুলি কৈছে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙত, তেতিয়াহে আপোনালোকে আবেদন কৰিব পাৰিব। দুই নম্বৰ পোষ্টটো হৈছে বায়' মেডিকেল ইঞ্জিনিয়াৰ, ইয়াতো বন্ধুসকল আপোনালোকে ডিপ্লমা থাকিব লাগিব বুলি উল্লেখ আছে বায়' মেডিকেল ইঞ্জিনিয়াৰিঙত, তেতিয়াহে আবেদন কৰিব পাৰিব। লগতে তিনি নম্বৰ পোষ্টটো হৈছে ইলেক্ট্ৰিচিয়ান, ইয়াতো বন্ধুসকল ITI ইলেক্ট্ৰিচিয়ান আপোনালোকে যদি আপোনালোকৰ ডিপ্লমা অথবা চাৰ্টিফিকেট আছে তেনেহ'লে আবেদন কৰিব পাৰিব, ঠিক আছে। বিশেষকৈ ইয়াতে ITI কৰা হ'লে আবেদন কৰিব পাৰিব আপোনালোকে। তো 4 নম্বৰ পোষ্ট হৈছে প্লাম্বাৰ, ইয়াতো বন্ধুসকল ITI প্লাম্বিং যদি আপোনালোকৰ চাৰ্টিফিকেট অথবা ডিপ্লমা আছে তেনেহ'লে আবেদন কৰিব পাৰিব। লগতে ইয়াতে 5 নম্বৰ যিটো পোষ্ট সেইটো হৈছে ৱাৰ্ডেনৰ পোষ্ট, ইয়াতো বন্ধুসকল 20,000 টকা চেলেৰি পাব বুলি উল্লেখ আছে। এডুকেশ্যন কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন আপোনালোকে যদি কমপ্লিট কৰা হয় তেনেহ'লে আবেদন কৰিব পাৰিব। লগতে ইয়াতে বয়সৰ সীমা এইবিলাক পোষ্টত উল্লেখ আছে যে কি 35 বছৰতকৈ আপোনালোকে অধিক হ'লে আবেদন কৰিব নোৱাৰিব। তো ইয়াতে আবেদন মাচুল এটকাও দিব নালাগে। এটা মেইল দি থোৱা আছে, তেখেতলোকে মেইলত আপোনালোকৰ নিজৰ CV খন পঠাব লাগিব 10/8/2022 চনৰ আগত কিন্তু আপোনালোকে পঠাব। তো ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে হায়াত হস্পিটেল গুৱাহাটীৰ ৰিক্ৰুইটমেণ্ট বুলি, তাতে ক্লিক কৰিলে এই পোষ্টৰ বিষয়ে ডিটেইলছত জানিব পাৰিব আৰু যদিহে ইচ্ছা কৰে ইয়াতে আপোনালোকে গৈ মেলি আবেদনো কৰিব পাৰিব। তো বন্ধুসকল যিটো নেক্সট ৰিক্ৰুইটমেণ্ট সেইটো হৈছে পাঞ্জাব নেশ্যনেল বেংকৰ ফালৰ পৰা। ইয়াতে বন্ধুসকল 103টা অফিচাৰ আৰু মেনেজাৰৰ কাৰণে ভেকেঞ্চি মুকলি হৈছে। তো ভালেমানকেইটা পোষ্ট বুলিয়ে ক'ব পাৰি, কাৰণ 103টা পোষ্ট কম নহয়। তো ইয়াতে আবেদন কৰা লাষ্ট ডেট হৈছে 30/8/2022 চন। ইয়াতে ইতিমধ্যে পোষ্টৰ সংখ্যা উল্লেখ কৰিছোঁ 103টা পোষ্ট মুকলি হৈছে। তো ইয়াতে বন্ধুসকল যিটো অফিচাৰৰ পোষ্ট তাতে বন্ধুসকল 23টা পোষ্ট আছে। এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে BE কৰা হ'ব লাগিব বুলি উল্লেখ আছে, লগতে গ্ৰেজুৱেশ্যন ডিগ্ৰী বিচাৰিছে। তো এনেধৰণে আপোনালোকে মিনিমাম যদি আপোনালোকে বেচেলাৰ্ছ ডিগ্ৰী গ্ৰহণ কৰা হয় তেনেহ'লে আবেদন কৰিব পাৰিব। আৰু ইয়াতে বন্ধুসকল যিটো 2 নম্বৰ পোষ্ট সেইটো হৈছে মেনেজাৰৰ পোষ্ট, আৰু এইখিনিতে উল্লেখ কৰিছোঁ যিটো অফিচাৰৰ পোষ্ট আছিলে প্ৰথমতে তাতে কিছুমান কোৱালিফিকেশ্যনছো বিচাৰিছে, হা আপোনালোকে সেইবোৰ চাই ল'ব। মই মূল কথাসমূহ কৈ দিছোঁ, কাৰণ গোটেইখিনি ডিটেইলছত ক'বলৈ গ'লে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব। তো আপোনালোকে সেয়া চাই ল'ব। লগতে বয়সৰ সীমা 21-35 এটা ভিতৰত হ'লে আবেদন কৰিব পাৰিব যিটো অফিচাৰৰ পোষ্ট হয়। 23টা পোষ্ট মুকলি হৈছে। ঠিক 2 নম্বৰ যিটো পোষ্ট সেইটো হৈছে মেনেজাৰৰ পোষ্ট, ইয়াতে বন্ধুসকল 80টা পোষ্ট মুকলি হৈছে। বেচেলাৰ্ছ ডিগ্ৰী গ্ৰহণ কৰা হ'ব লাগিব বুলি উল্লেখ আছে আবেদন কৰিবৰ কাৰণে। লগতে ইয়াতে বন্ধুসকল 21-35 বয়সৰ সীমা বান্ধি দিছে। লগতে এইবিলাক পোষ্টত আপোনালোকে এপ্লিকেশ্যন ফিজ যিসকল SC ST PWBD কেণ্ডিডেট থাকিব তেখেতলোকে 59 ৰুপিজৰ দিব লাগিব বুলি উল্লেখ আছে। লগতে অন্যান্য যিসকল কেণ্ডিডেট তেখেতলোকে বন্ধুসকল 850 টকাৰ আবেদন মাচুল দিব লাগিব। লগতে এইবিলাক পোষ্টত আপোনালোকে যদি আবেদন কৰিব বিচাৰিছে অথবা ইয়াৰ বিষয়ে ডিটেইলছত জানিব বিচাৰিছে, ভিডিঅ' ডেছক্ৰিপশ্যনত পাঞ্জাব নেশ্যনেল বেংক ৰিক্ৰুইটমেণ্ট 2022 বুলি লিংক পাব, ক্লিক কৰক, ডিটেইলছত জানিব পাৰিব, যদিহে ইচ্ছা কৰে আবেদন কৰিব পাৰিব। তো বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানেই আছিল, গোটেইকেইটা ৰিক্ৰুইটমেণ্টৰ বিষয়ে আপোনালোকক ভালদৰে জনালোঁ, লগতে ৰি লেভেলৰ বিষয়ে আপোনালোকক জনালোঁ। আশা কৰিছোঁ ভিডিঅ'টো ভাল পালে, যদিহে ভাল পালে আকৌ এবাৰ উল্লেখ কৰিছোঁ নিশ্চয় এটা লাইক কৰিব, আপোনাৰ বন্ধুবৰ্গৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ। লগ পাম এনেধৰণৰ আগত নতুন ভিডিঅ'ৰ সৈতে। টিল দেন বাই বাই, টেক কেয়াৰ।